হেল্ল' গাইজ, মই আছোঁ গুৱাহাটীত। ৰাতি প্ৰায় এতিয়া বাজিলে চাৰে 12টামান বাজিলে চাগে। টাইমটো চোৱা নাই এতিয়ালৈকে। গোটেই বানপানী হৈ গ'ল, মানে অকণমান বৰষুণ দিলে ইমান পানী হৈ গ'ল। এয়া চক গাইজ, কেনেকুৱা পানী আৰু পানী হৈ গৈছে দেখিছে নাই? পানী দেখিছেনে? কিমান পানী! এই চক, গাড়ীখন ডুবো হৈ আছে। গোটেই পানী হৈ গ'ল, একদম বানপানী হৈ গ'ল আৰু দেই। এইবিলাক দেখিছে নাই? গাড়ীখন ডুবো হৈ আছে, ইমান পানী। গাইছ, আগফালে আৰু আছে আপোনাৰ। সৰু বৰষুণ দিছিলে এজাক বৰষুণতে ইমান পানী হৈ গ'ল। গাড়ী ডুবো হৈ আছে দেখিছেনে? কিমান পানী! ঘৰৰ ভিতৰত গোটেই পানী হৈ গৈছে। গাড়ী থোৱাবিলাক